হোজাই যমুনামুখ সৰু বটাৰ প্ৰচণ্ড ধুমুহা আৰু ঘূৰ্ণী বতাহে টচ নচ কৰিছে বিস্তীৰ্ণ অঞ্চল কেইবাখন গাঁৱৰ ঘৰ দুৱাৰ বা প্ৰকাণ্ড প্ৰকাণ্ড গছ উঘুলি পৰিছে ইয়াৰ আপোনালোকক প্ৰত্যক্ষ কৰিছে ইয়াত দেখিছে ঘৰৰ তলত মানুহ আছিলে আৰু ইয়াৰ প্ৰকাণ্ড শাল গছ আৰু শাল গছ ঘৰৰ ওপৰত পৰিছে আৰু এই পৰিয়ালটো কটমৱেও ৰক্ষা পৰিছে পৰিয়ালটো আৰু কণ কণ ল'ৰা ছোৱালীলৈ এই এই ঘৰটোত বসবাস কৰি আছিলে যি দেখিছে গছ প্ৰকাণ্ড গছ এই গছ এই ঘৰৰ ওপৰত পৰিছে তেওঁলোকৰ পৰা জানিম কেতিয়া এনেকুৱা ধৰণৰ ঘটনা হৈছিলে নিশাকৈ ৰাতি ডেৰটা বজাত আমি ঘৰত আছিলোঁ তেতিয়া মানে গছটো উঘুলি পৰিছে ধুমুহা বতাহত আমি গছৰ তলত ঘৰত চেপা খাইছোঁ ঘৰত বহুত দুখ পাইছোঁ আমাৰ পিঠি চিঠি চব কাটি গ'ল ল'ৰা ছোৱালীক লৈ পেলাই মানে বহুত কষ্টত আমি ঘৰৰ পৰা মানে ওলাইছোঁ ৰক্ষা পৰিছে অঁ

ঘৰত থাকিব জগাই নাই আমি ৰাতি কেনেকে থাকিম আমাৰ ঘৰ দুৱাৰ চব ভাঙি গলি পোৱালি লয় ক'ত থাকিম হয় ইয়াত দেখিছে কণ কণ ল'ৰা ছোৱালী লৈ তেওঁলোকে এই ঘৰত বসবাস কৰিছিলে নিশা নিশা ডেৰ বজাত যেতিয়া প্ৰকা প্ৰচণ্ড ধুমুহা আহিছিলে আৰু ধুমুহাৰ ফলত প্ৰকাণ্ড গছ এই ঘৰখনৰ ওপৰত পৰিছিলে আৰু লগে লগে ভাঙি গৈছিলে আৰু প্ৰথমপি পৰিয়ালটোক আঘাতপ্ৰাপ্ত হৈছে কেইবাজন সদস্য সামান্য আঘাতপ্ৰাপ্ত হৈছে যদিও প্ৰথমপি ৰক্ষা পৰিছে ইয়াত দেখিছে আপোনালোকে হিহৰণকাৰী দৃশ্য ইয়াৰ প্ৰকাণ্ড গছ এই ঘৰৰ ওপৰত পৰিছে আৰু যাৰ বাবে ঘৰ ইতিমধ্যে তচনচ হৈছে আৰু বিশেষকৈ ক'ব লাগিব হোজাই জিলাৰ যমুনামুখ সৰু বাটাৰ নগাবায় নগায়াপাম বিস্তীৰ্ণ অঞ্চলত নিশাৰ ধুমুহা বা ঘূৰ্ণী বতাহে বিভিন্ন অঞ্চলত বৃহৎ ক্ষতিগ্ৰস্ত কৰিছে আৰু এই ক্ষেত্ৰত বৰ্তমানলৈকে প্ৰশাসনৰ কোনো লোক উপস্থিত হোৱা নাই আৰু যাৰ বাবে এইসকলৰ সৃষ্টি হৈছে এক প্ৰকাৰ হাহাকাময় পৰিৱেশৰ সৃষ্টি হৈছে এওঁলোকে ক'ত যাব এয়া আপোনালোকে দেখিছে তেওঁলোকে নিশাৰ পৰাই উজাগৰে আছে আৰু ল'ৰা ছোৱালী লৈ কণ কোন ল'ৰা ছোৱালী লৈ তেওঁলোকে ঘৰৰ কাষত বহি আছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এপ ডাউনলোড কৰিবলৈ